welcome back to my channel, guys. Aji thuniya jaga ta jabo laisu logot mur khodai as usual driver jijene khodai jalor khodai ja logot muri ase dara teo logot ase tekror bondhu aji sama jagat ami etia lungsing sa bagisa boli koy khon sa bagisa state yar enter korisu jotesto dangor sa bagisa aru sari phale greenery apnake sokule phal pabo sa boloi আমি আহিছিলোঁ বেলেগ এটা জেগাত তাত যথেষ্ট ভিৰ কাৰণে আমি আজি বেলেগ এটা জেগাৰ ফালে যাবলৈ ওলাইছোঁ ভাবিলোঁ আপোনালোকক নতুন এটা স্পটৰ অকণমান ভিজুৱেলছ দেখাই দিওঁ গতিকে আপোনালোকে চাওক আমি এতিয়া চাহ বাগিচাৰ মাজে মাজে বেলেগ এটা প্লেচলৈ গৈছোঁ প্লেচটোৰ নাম কি আছিলে খটখটি খটখটি নামৰ জেগা এটা আছে এয়া নীলাপানীৰ ওচৰতে আপোনালোকে আহিব পাৰিব তালৈ আহিলে এইটো যথেষ্ট সুন্দৰ জেগা আৰু টি ষ্টেটৰ মাজে মাজে যাব ৱেইট গাইজ পিকনিক প্লেচ গৈ পোৱাৰ আগত সবতকৈ জরুরি বস্তু যেটা হল মাংস এটা কি মাংস গাহরি সকলের ফেভারিট গিয়ে থাকতে এই বজারখন দেখা পালো এই বজারখনত আছে গাহরি ইয়াতে কাটি করে হোটেল এখনত বনাব দিম সকলে মিলি তাত গই আমি খাম চাওকচোন গাইজ কি ধুনীয়া পরিবেশ চারিওফালে সেউজীয়া মাথো সেউজীয়া চাহ বাগান তার মাঝে মাঝে রাস্তা তার কাষত পাহাড় ওয়াও বন্ধুসকল আমি আমার ফাইনাল ডেস্টিনেশন পাই গলো পোৱাৰ আগতে এখন সৰু জুৰি এটা আছে জুৰিটোৰ ওপৰত এখন ধুনীয়া বহুত সুন্দৰ ভাইব্ৰেণ্ট কালাৰৰ এখন ব্ৰিজ থৈ দিছে এই ব্ৰিজখন ক্ৰছ কৰিছোঁ ক্ৰছ কৰি আমি এই চাহ বাগিচাৰ মাজেৰে অলপ আৰু দুই তিনি মিনিট গ'লে আমি জেগাটো পাই যাম কি সুন্দৰ ইয়াত যিটো সবতকৈ দরকারি বস্তুটো হৈছে সেইটো হৈছে এটা জেগা যত বহি আমি সবে একেলগে পর্ক এনজয় কৰিব পাৰো গতিকে আমি গৈ আছো এটা জেগা বিচাৰি যত চাৰিওফালে ঘন বাহনীৰ আৱৰা জেগাই জেগাই বোকাও আছে অলপ চাই চিতি গৈ আছো মোৰ আগত দাদা আছে দাদাৰ হাতত এটা মোনা আছে মোনাটোতেই সেই পর্ক টিফিনত ভৰাই থোৱা পৰ্ক আছে গতিকে আমি সেই সেই লোকেশ্যনটো পাই গ'লোঁ ইয়াত বহি আমি সকলোৱে আমাৰ পৰ্ক এনজয় কৰিম এয়া গাইজ পৰ্ক ভাবিছে চাগে ইমান কম কিয় লৈছে হয়নে নহয় মই পৰ্ক ইমান নেখাওঁ মানে ভাল পাওঁ হ'লেও খুব বেছি খাব নোৱাৰোঁ দুপিচ বা তিনি পিচ এয়া মোৰ ট্ৰাইপড একদম পানীৰ মাজত ষ্টেণ্ড কৰাই থৈ দিছোঁ বন্ধুসকল এতিয়া আমি মেইন জেগাটোলৈ যাম এইবিলাক পানীৰ পাইপ অলপ ওপৰলৈ উঠিব লাগিব গৈ আছোঁ এই শিলৰ চেপে চেপে শিলৰ ওপৰেৰে আপোনালোকে শব্দ শুনিব পাৰিছে জুৰিটো যথেষ্ট ডাঙৰ জুৰি অ' মাই গড গাইজ চাওক সেইটো সেই জুৰিটো গাইজ সেই জুৰিটো পাইছোঁহি এয়া দেখিছে আপোনালোকে বহুত সুন্দৰ জুৰি ৱাও যথেষ্ট ডাঙৰ মই ভবা নাছিলোঁ আচলতে ইমান ডাঙৰ হ'ব বুলি অলৰেডি দাদাহঁত তলত গৈ পাই গ'ল ময়ো যাম সিহঁতৰ ওচৰত এতিয়া চাওক জুৰিটো এবাৰ যথেষ্ট ডাঙৰ ৱাও ৱাটাৰ কালাৰটো অ' মাই গড ব'লক দাদাহঁতৰ ওচৰলৈ যাওঁ মই ৰ'ব পৰা নাই অলপ ডাউন আছে জঁপিয়াবলৈ লাগিব মেবি সিহঁতে গা ধুব মোৰ গা ধুম চাওঁ মোৰ পানীৰ ফালে পবি আছে পানীৰ কাৰণে তথাপি যিমানখিনি পাৰোঁ নামিব চেষ্টা কৰিম আহিছোঁ যেতিয়াতো এনজয় কৰিমেই বাছ তেওঁলোকৰ ফটো উঠাৰ পোষ্ট চোৱা গোটেইকেইটাই হাই কৈ আছে চবেই হাই চবেই ফটো উঠি আছে চব বন্ধু বান্ধৱীসকল ইমান ধুনীয়া এটা লোকেশ্যন ৱাটাৰফলছ মই বহুত দেখিছোঁ বাট এইটো মোৰ কিবা এটা নাজানো কিহৰ কাৰণে বহুত ভাল লাগিছে মেবি চাৰিওফালৰ পৰিৱেশটো ইমান ধুনীয়া গ্ৰীনেৰী সেইকাৰণে বহুত ভাল লাগিছে মোৰ লগৰ এজন বন্ধুৱে গা ধুই আছে পানী যথেষ্ট দ গতিকে মই সাঁতুৰিব নাজানো গতিকে নামিব নোৱাৰিম এই আমি চবেই এই জেগাটোৰ নাম কি আছিলে খটখটি খটখটি ৱাটাৰফল তাত আমি গা ধুব ওলাইছোঁ এই আমাৰ দাদা ভাইটি এফালে দাদা আছে ওৱান অফ দ্য বেষ্ট এক্সপিৰিয়েঞ্চ অফ আৱাৰ লাইফ এয়াই মোৰ অসম সৌন্দৰ্যৰ ভাণ্ডাৰ
গতিকে প্রত্যেকজন অসমীয়া অসমীয়া হিসাবে আমি অসমক লৈ ইয়াৰ সৌন্দৰ্যক লৈ আমি গৌৰৱবোধ কৰিব পাৰোঁ। গাইজ, আমি যিটো জেগাত গা ধুই আছিলোঁ তাৰ পৰা আমি এতিয়া অলপ বেলেগ ফালে আহিছোঁ, একেটা জুৰিৰ তলতে কিন্তু আমি অলপ বেলেগ জেগাত আহিছোঁ। এফালে শিৱ মন্দিৰ এটাও আছে দেখাম, আৰু ইয়াৰ পৰা ফলটো ডাইৰেক্ট তলৰ পৰা আপোনাৰ ওপৰৰ ভিউটো দেখাবলৈ ট্ৰাই কৰিম। আপোনালোকে চাওক আৰু মেবি গা নুধুওঁ, বহুত ধুলোঁ, আপোনাৰ ভিউটো দেখাবলৈ চেষ্টা কৰিম। থেংক ইউ। এইটোৱে সেই মন্দিৰটো, এইফালে আমি যাম, আমাৰ দাদাহঁত গৈ আছে। ওপৰৰ পৰা আমি বহুত তলত আহিছোঁ, ফলটো ওপৰলৈ দেখাম। এইখিনি আপোনালোকে যিখিনি ফল এয়া যি দেখিছে এইখিনি এইখিনি তাৰ এটা ব্ৰাঞ্চহে, মেইন ব্ৰাঞ্চটো ওপৰৰ পৰা আহিছে, এইখিনি আমি তলৰ পৰা দেখাবলৈ চেষ্টা কৰিম। ফ্ৰেণ্ডছ, আজি মই ৰক ক্লাইম্বিং কৰিম, সৰু ৰক এটা মই ৰক ক্লাইম্ব কৰি আছোঁ। আপোনালোকে চাওক, ইফালে যাবলৈ বহুত মই ভয় খালোঁ, বহুত দ বুলি ভাবিলোঁ, কিন্তু আচলতে দ নহয়, আচলতে মই অলপ ভয় খালোঁ, পানীলৈ অলপ মোৰ ভয় আছে। গতিকে আমি এতিয়া বেলেগ এটা প্লেচলৈ আহিছোঁ, এইখিনি পৰা গোটেই ফলটো আপোনালোকক দেখাম। মই বেলেগ ফাল দি আহি গ'লোঁ, তেওঁলোকে পানী দি আহিছে তাত, সিহঁতে মই বেলেগ ফাল দি আহিছোঁ, মই অলপ ভয় খাওঁতো, সেইকাৰণে মই বেলেগ ফাল দি আহিছোঁ আৰু দেই। আপোনালোকক যিটো ভিউ দেখাম বুলি কৈছিলোঁ ফ্ৰেণ্ডছ, সেইটো ভিউ দেখাবলৈ ট্ৰাই কৰিছোঁ। সেই আপোনাৰ একদম ওপৰত আছে ফলটো, মেইন ফল য'ৰ পৰা আহিছে তাৰ পৰা সৰু সৰু ব্ৰাঞ্চেছ, আমি ইয়াৰ ওপৰৰ প্লেচৰ আগত আছিলোঁ, এতিয়া তাৰ তললৈ আহিছোঁ। আই হোপ মোৰ ভইচটো আপোনালোকলৈ ক্লিয়াৰ হৈছে। ইয়াত যথেষ্ট পানীৰ ছাউণ্ড আছে, চ' মেবি মোৰ ভইচটো ভালকৈ নুশুনিব পাৰে, মই যিমান পাৰোঁ জোৰ দি কৈছোঁ।